বন্ধুসকল, আপোনালোকে জাষ্টিন বাইবাৰৰ গান হয়তো সকলোৱে শুনিছে। পপ তাৰকা তথা কানাডিয়ান শিল্পী জাষ্টিন বাইবাৰৰ খবৰটোৱে উদ্বিগ্ন কৰি তুলিছে তেওঁ অনুৰাগীসকলক। আচলতে পপ তাৰকাজনৰ কি হৈছে জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'সমূহত এটাকৈ লাইক কৰিবলৈ নাপাহৰিব। আহক আমি এতিয়া ভিডিঅ'ৰ মাজলৈ যাওঁ। বন্ধুসকল, পপ তাৰকা জাষ্টিন বিবৰৰ জন্ম হৈছিল 1994 চনৰ 1 মাৰ্চত এণ্টেৰিঅ' নামৰ ঠাই এডোখৰত। তেখেতৰ মাতৃনাম আছিল পেট্ৰিচিয়া আৰু পিতৃৰ নাম আছিল জেৰেমি বাইবাৰ। পপ তাৰকা জাষ্টিন বিবৰে ফৰাচী ভাষাত প্ৰাথমিক বিদ্যালয়ৰ পৰা স্কুলীয়া শিক্ষা সম্পূৰ্ণ কৰে আৰু এণ্টেৰিঅ' মাইকেল কেথলিক মাধ্যমিক বিদ্যালয়ৰ পৰা জাষ্টিন বিবৰে স্নাতক ডিগ্ৰী সম্পূৰ্ণ কৰে। বন্ধুসকল, 12 বছৰ বয়সত জাষ্টিনে ষ্টেটফৰ্ড অনুষ্ঠান এখনত স্থানীয় গায়িকী প্ৰতিযোগিতা অংশগ্ৰহণ কৰিছিল, য'ত জাষ্টিনে আমেৰিকান গায়ক নেইয়ৰ চৌচিক গীতটি গাইছিল। এই প্ৰতিযোগিতাত জাষ্টিনে নিজতকৈও শ্ৰেষ্ঠ গায়কক পৰাস্ত কৰি দ্বিতীয় স্থান দখল কৰিবলৈ সক্ষম হৈছিল আৰু তেতিয়াৰ পৰাই জাষ্টিনে ষ্টেজ শ্ব' কৰিবলৈ আৰম্ভ কৰিলে। জাষ্টিন বাইবাৰৰ গানবোৰ বৰ্তমান সময়ত সমগ্ৰ বিশ্বতেই জনপ্ৰিয়, যাৰ গানে বিলিয়ন বিলিয়ন মানুহৰ মৰম পায়। জাষ্টিন বাইবাৰৰ প্ৰথম এলবামৰ মাজতে তেওঁ প্ৰথমটো গীত ওৱান টাইম ৰেডিঅ' ষ্টেচনত মুকলি কৰা হয় আৰু এলবামটিৰ মুক্তিৰ এসপ্তাহৰ ভিতৰতে এই গীতটোৱে সকলো অভিলেখ ভংগ কৰি কানাডাৰ শীৰ্ষ 100টা গীতৰ ভিতৰত 12 নম্বৰ স্থান দখল কৰিবলৈ সক্ষম হয়। লগতে কানাডাত এই গীতটোৱে প্লেটিনাম আৰু অষ্ট্ৰেলিয়াৰ নিউজিলেণ্ডত সোণৰ প্ৰমাণ পত্ৰ লাভ কৰিবলৈ সক্ষম হৈছিল। বৰ্তমান জাষ্টিন বিবাৰৰ বয়স 27 বছৰ। ইমান কম বয়সত জাষ্টিন বিবাৰে 2টা গ্ৰেমি এৱাৰ্ড, 18টা আমেৰিকান মিউজিক এৱাৰ্ড আৰু 21টা MTV ইউৰোপ মিউজিক এৱাৰ্ড আৰু 23টা টিন চইচ এৱাৰ্ড আৰু 1টা লেটিন গ্ৰেমি এৱাৰ্ড আৰু লগতে 14টা গ্ৰিনিজ ৱৰ্ল্ড ৰেকৰ্ড লাভ কৰিবলৈ সক্ষম হৈছিল। বৰ্তমান পপ তাৰকাগৰাকীয়ে আৰু গান গাব হয়তো নোৱাৰিবও পাৰে, কাৰণ তেওঁ জটিল ৰোগত আক্ৰান্ত হৈ পৰিছে, যাৰ নাম ৰামছে হান চিণ্ড্ৰম। ৰামছে হান চিণ্ড্ৰম হৈছে এক স্নায়ু ৰোগ। ইয়াৰ ফলত মুখ আৰু কাণৰ স্নায়ু ক্ষতিগ্ৰস্ত হ'ব পাৰে আৰু শ্ৰৱণ শক্তি হ্ৰাস পাব পাৰে বুলি চিকিৎসকে জনায়। বৰ্তমান তেওঁ অনুৰাগীসকলক কয় যে তেওঁ এটা চকুৰ পতা নপৰা হৈছে, মুখৰ এফালে হাঁহিবও নোৱাৰা হৈছে আৰু নাকৰ এটা ফালো কাম কৰা নাই। লগতে তেওঁ অনুৰাগীসকলক উদ্দেশ্যি কয় যে মোৰ শ্ব' বাতিল হোৱাৰ বাবে যিসকল হতাশ হৈছে তেওঁলোকক মই কওঁ, মই আৰু একেবাৰে গান গাব নোৱাৰোঁ, পৰিস্থিতি গুৰুতৰ। এতিয়া কথা হ'ল, জাষ্টিন বিবাৰ কেতিয়া সুস্থ হৈ উঠে সেই কথা খাটাং নহয় আৰু চিকিৎসকেও এই বিষয়ে কোনো ধৰণৰ মন্তব্য কৰা নাই। বন্ধুসকল, আপোনালোকে আশীৰ্বাদ কৰিব যেন পপ তাৰকা জাষ্টিন বিবাৰ সম্পূৰ্ণ সুস্থ হৈ আকৌ তেওঁ গানৰ পৃথিৱীখনলৈ ঘূৰি আহিব পাৰে যেন। আজি এই ভিডিঅ'টো যদি ভাল লাগিলে, এনেধৰণৰ নিউজ তথা ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা ঘণ্টাটো দবাই ভিডিঅ'সমূহত এটাকৈ লাইক কৰিবলৈ নাপাহৰিব। ধন্যবাদ।